গুড মৰ্ণিং টু অল আজি আমি তোমালোকক আৰ্টিকেলৰ দাৰ ব্যৱহাৰ সম্পৰ্কে কিছু বুজাম ইতিমধ্যে আমি আৰ্টিকেলৰ ফাৰ্ষ্ট লেচনত এ আৰু এনৰ ব্যৱহাৰ সম্পৰ্কে পঢ়াইছিলোঁ ছৰি ফাৰ্ষ্ট লেচনত ডেফিনিট আৰ্টিকেল আৰু ইনডেফিনিট আৰ্টিকেলৰ বিষয়ে বুজাইছিলোঁ ছেকেণ্ড লেচনত ইনডেফিনিট আৰ্টিকেলৰ এ আৰু এনৰ ব্যৱহাৰ সম্পৰ্কে বুজাইছিলোঁ আজি আমি তোমালোকক দাৰ ব্যৱহাৰ সম্পৰ্কে বুজাম অলপ কাইণ্ডলি ভালকৈ চাবা আমাৰ আৰ্টিকেলত দা টি এইচ ই মানে ক'ত ক'ত ব্যৱহৃত হয় আৰু ইয়াৰ ব্যৱহাৰ হোৱাৰ পিছে কি কি কাৰণ লুকাই আছে সম্পূৰ্ণ বস্তুখিনি আজি তোমালোকক বুজাম আজি এতিয়া আমি আমাৰ প্ৰথম আৰম্ভ কৰিম প্ৰথম পইণ্ট ইয়াৰ দৰ ব্যৱহাৰ ইয়াতে আমি দিছোঁ যে কোনো পৰিচিত ব্যক্তি বা বস্তুক নিৰ্দিষ্টকৈ বুজাবলৈ কোনো পৰিচিত ব্যক্তি বা বস্তুক নিৰ্দিষ্টকৈ বুজাবলৈ ইয়াত দিছে আই লাইক দ্য মেন আমি এটা উদাহৰণ লৈছোঁ আই লাইক দ্য মেন গীট মি দ্য পেন দেখা মেনৰ আগত দা আছে পেনৰ আগত দা আছে বুজিছে আৰু দ্য বুক ইউ ৱান ইজ ভেৰী কষ্টলি য়েছ হা আই লাইক দ্য মেন মই সেই মানুহজনক ভাল পাওঁ বুজিছে ত' আল্টিমেটলি ইয়াত কি ক'ব বিচৰা হৈছে যে সেই মানুহজনক ভালপোৱা মানে কি ত' ডেট মিনছ কি বুজাইছা সেই মানুহজনক তুমি চিনি পোৱা আগৰ পৰা চিনি পোৱা সেইকাৰণে তুমি দা ইউজ কৰিছা তাতে ডেফিনেটলি পিছত গীপ মিডা পেন গীপ মিডা পেনৰ দ্বাৰা ইয়াত কি ক'ব বিচৰা হৈছে যে কলমটো দিয়া ইয়াৰ পৰা কি ক'ব বিচৰা হৈছে যে কলমটো দিয়া ডেট মিনচ সেই কলমটোক তুমি আগৰে পৰা চিনি পোৱা কি পোৱা তুমি আগৰে পোৱা তুমি আগৰে পৰা তুমি চিনি পোৱা সেইকাৰণে তোমাৰ কি ব্যৱহাৰ কৰা হৈছে ইয়াতে তুমি দা ইউজ কৰিছা কোনো হৈছে পৰিচিত হ'ব বাৰু কলমটো আগৰ পৰা ইয়াত থাৰ্ড যিটো আছে থাৰ্ডত স্পষ্টকৈ বুজোৱা হৈছে দ্য বকিউ ৱান ইজ ভেৰি কষ্টলী তুমি যি কিতাপটো বিচাৰিছা সেইটো বৰ কষ্টলি মানে খুব খৰচী সেইটো খুব দামী হয় ত' ইয়াত সম্পূৰ্ণ লাইনটো কি আছে দ্য বক ইউ ৱান কিতাপটো তুমি যিটো বিচৰা কিতাপটো যিটো তুমি বিচৰা সেইটো কি তোমাৰ ইজ ভেৰি কষ্টলি সেইটো খুব খৰচী তো ইয়াৰ পৰা কি গম পোৱা যায় যে কোনো পৰিচিত ব্যক্তি বা বস্তুক যদি আমি নিৰ্দিষ্টকৈ বুজাও তো তাৰ ক্ষেত্ৰত তোমাৰ কি কৰা হয় দা ইউজ কৰা হয় অলৰেডি ডেফিনেট আৰ্টিকলত তোমালোকক ইয়াৰ বিষয়ে আমি অলপ পঢ়াইছিলোঁ এতিয়া আমি নেক্সট পইণ্টলৈ আহিম এইবাৰ এইবাৰ আমাৰ দ্বিতীয় পইণ্টটো হৈছে যেতিয়া নাউনটো দ্বিতীয়বাৰ ব্যৱহাৰ কৰা হয় নাউনটো কি আমাৰ দ্বিতীয়বাৰ ব্যবহার করা হয় কেতিয়া আমি ব্যবহার করি দ্বিতীয়বার আমি উদাহরণ লো একটা প্রথম উদাহরণটা হয়েছে আই হ্যাড এ অরেঞ্জ দ্য অরেঞ্জ ওয়াজ টেস্টি মানে এটা অরেঞ্জ খাইছিলঞ্জটা তোমার কি হয়েছে টেস্টি বহুত বুঝছে আই হ্যাড এ পেন মর একটা কলম আসিল দ্য পেন ওয়াজ মাই ফেভারেট যে মর ফেভারেট আসিল আমি চাবা আমাৰ পইণ্টটো হৈছে যেতিয়া নাউনটো দ্বিতীয়বাৰৰ কাৰণে ব্যৱহাৰ কৰা হয় আই এট এন অৰেঞ্জ মই এটা অৰেঞ্জ খাইছিলোঁ মানে কমলা এটা বা সুমঠীয়া এটা খাইছিলোঁ দ্য অৰেঞ্জ ৱান টেষ্টি আৰু সেই অৰেঞ্জটো মানে কি ফাৰ্ষ্ট আমি অৰেঞ্জটো ব্যৱহাৰ কৰিছিলোঁ এটা নাউন কি অৰেঞ্জ আমি ব্যৱহাৰ কৰিছিলোঁ তো তাত আমি এন বা ইনডেফিনেট আৰ্টিকেল ইউজ কৰিছিলোঁ য'ত এন পিছৰ বাৰ য'ত আকৌ চেম অৰেঞ্জ শব্দটো আমি বা নাউনটোক ব্যৱহাৰ কৰিছোঁ সেই তাতে দেখা তাত দা লিখা আছে প্ৰথমত প্ৰথম যিটো চাবা তাত অৰেঞ্জত এম লিখা আছে পিছত অৰেঞ্জৰ আগত দা লিখা আছে মই যেতিয়া প্ৰথমৰ ক্ষেত্ৰত দ্বিতীয়বাৰৰ কাৰণে ব্যৱহাৰ কৰিম এটা হৈছে তেতিয়া তাতে আমি কি কৰিম দা ইউজ কৰিম পিছতো কি আছে আই হেড এ পেন মোৰ এটা কলম আছিল দ্য পেন ৱাজ মাই ফেভৰেট তাত চোৱা পেনৰ আগত ই আছে ইয়াত পেনৰ আগত কি আছে দা আছে তো দ্বিতীয়বাৰৰ কাৰণে ব্যৱহাৰ কৰা হৈছে নাউনটো হয় কি নাই সেইকাৰণে তোমাৰ কি হৈছে তোমাৰ তাত আমি কি ব্যৱহাৰ কৰিছিলোঁ আমি তাতে দা ব্যৱহাৰ কৰিছোঁ অলপ ভালকৈ মন্দিবা মনত ৰাখিবা যে কোনো ৰাউন দ্বিতীয়বাৰৰ ব্যৱহাৰ দ্বিতীয়বাৰৰ কাৰণে ব্যৱহাৰ কৰিলে তাত তোমাৰ কি কৰা হয় দা ইউজ কৰা হয় এইবাৰ আমি থ্ৰী নম্বৰ টপিকলৈ আহিবি আমি দাৰ ব্যৱহাৰ সম্পৰ্কে আমি ইয়াত দিছে গোটেই জাতিটো বুজাবলৈ ছিংগুলাৰ কমন ৰাউনৰ আগত দা ব্যৱহাৰ কৰা হয় ইয়াত এটা আমি উদাহৰণ লৈছোঁ দ্য কাও ইজ ইউজফুল এনিমেল হৈছে দ্য ৰচ ইজ লাভলি ফ্লাৱাৰ দ্য ৰছ ইজ লাভলি ফ্লাৱাৰ ইয়াতে আমি এটা ছবিও দিছোঁ আজি যে যে অলপ গৰুৰ যে ছবি আছে এয়া চাবা যে যেতিয়া এটা গৰুৰ দ্বাৰা হৈছে তোমাৰ গৰুৰ দ্বাৰা তাৰ সম্পূৰ্ণ জাতিটোক বুজোৱা হয় হৈছে সমগ্ৰ জাতিটোক বুজোৱা হয় যে দাক ইউজ বুলি মানে আল্টিমেটলি কোনো এটা পাৰ্টিকুলাৰ আমি কি ক'ব নোৱাৰি যে

নহয় এইটো কি দ্য ৰোজ ইজ বিউটি লাভলি ফ্লাৱাৰ ইয়াৰ দ্বাৰা কি ক'ব বিচাৰ বিচৰা হৈছে যে সমগ্ৰ যিটো ৰ'জ অল ৰ'জ মানে চব গোলাপ ফুলেই তোমাৰ কি লাভলি হয় এইটো ইয়াৰ দ্বাৰা বুজোৱা হৈছে মানে আল্টিমেটলি সমগ্ৰ জাতিটোকে বুজোৱা হৈছে বুজিছে তো ইয়াত কি কৰা হৈছে আমি পইণ্টটো চাবা গোটেই জাতিটো বুজাবলৈ ছিংগুলাৰ কমন ৰাউনৰ আগত হৈছে দা ব্যৱহাৰ কৰোঁ আমি আমি উদাহৰণটোৱে দিছোঁ যে দা কাউ ইজ ইউজফুল এনিমেল মানে কালাফ জাতিটো ইউজফুল দ্য ৰোজ ইজ লাভলি ফ্লাৱাৰ মানে সকলো তোমাৰ কি ৰ'জ ৰ'জ মানে গোলাপ ফুলেই তোমাৰ কি লাভলি লাভলি হয় সকলো তোমাৰ কি লাভলি হয় বুজিছা এইটো গোটেই জাতিটো বুজাবলৈ আমি দাদা ব্যৱহাৰ কৰোঁ ছিংগুলাৰ কমন নাউনৰ আগত এতিয়া আমি নেক্সট পইণ্টলৈ যাম এইবাৰ ইয়াত আমি পঢ়িম ফ'ৰ্থ নাম্বাৰ যিবোৰ চিংগুলাৰ নাউনৰ কেৱল মাত্ৰ এঠিয়েই আছে আমি কিছু বস্তু আছে চিংগুলাৰ নাউন যিবোৰ একমাত্ৰ এটাই আছে বিচাৰিলে তুমি এটাই পাবা হৈছে আমি আৰু উদাহৰণকেইটা ল'ম যেনে আছে দা চান দ্য মোন দ্যা আৰ্থ সূৰ্য এটাই আছে তোমাৰ কি চন্দ্ৰ এটাই আছে আৰু আৰ্থ পৃথিৱী এটাই আছে হৈছে ইয়াত চাবা তুমি চিত্ৰ দিছোঁ সূৰ্যটো দিছোঁ ডাঙৰ যিটো সূৰ্য পৃথিৱীয়েও দিছোঁ আমি চন্দ্ৰও দিছোঁ ইয়াৰ দ্বাৰা আমি কি ক'ব বিচাৰিছোঁ যে এইবোৰ বস্তু তুমি যিকোনো জেগাত তুমি বিচাৰি নাপাবা এইটো বিশ্ব ব্ৰহ্মাণ্ড দিছে বিচাৰি নাপাবা সূৰ্য এটাই আছে দা মোন তোমাৰ কি আছে চন্দ্ৰ এটাই আছে দ্য আৰ্থ তোমাৰ কি আছে তোমাৰ দ্য আৰ্থ তোমাৰ পৃথিৱী এটাই আছে বুজিছে তো আমি ছিংগুলাৰ তাৰ নাওৰ আগতে আমি কি ব্যৱহাৰ কৰিম দা ব্যৱহাৰ কৰিম বুজি পাইছা বুজিছে আমি আৰু এটা সৰু এটা চিত্ৰ নোৱাৰোঁ ইয়াতে সূৰ্যৰ অলপমান এটা আভাস দিয়া হৈছে ইয়াত এইবাৰ আৰু এটা আমি নেক্সট পইণ্ট আমি শিকিম ইয়াত দিছে পাঁচ নম্বৰ চুপাৰলেটিভ ডিগ্ৰীৰ এডজেক্টিভৰ আগত দা ব্যৱহাৰ কৰোঁ আমি কি কৰোঁ ছুপাৰলেটিভ ডিগ্ৰীৰ একজেক্টিভৰ আগত আমি দা ব্যৱহাৰ কৰোঁ ইয়াত প্ৰথম উদাহৰণটো দিছোঁ ৰাজু ইজ দ্য বেষ্ট বয় ইন দ্য ক্লাছ ৰাজু কি হৈছে ক্লাছৰ ভিতৰত কি বয় বেষ্ট বয় সীতা ইজ দ্য টলেষ্ট গাৰ্ল সেটা কি হয়েছে টলেস্ট তো ইয়াত আমি একটা চিত্র দিয়েছি কোনো নেটোর তোমার চিত্রটো তো একটা টলেস্ট দিয়েছে তো এনেকা সুপারলেটিভ ডিগ্রি হয়েছে সুপারিটিভ ডিগ্রির বেস্ট অফ দ্য বা টলেস্ট অফ দ্য মানে নাউনের যেটা গুণ গায় গুণ বা দোষ যে নিরূপ করে ইয়া সাবা রাজু ইজ দ্য বেস্ট বয় ইন দ্য ক্লাস রাজু ক্লাসের ভিতর তোমার কি বেস্ট আটাইতকৈ ভাল ল'ৰা তো আটাইতকৈ ভাল ল'ৰা আল্টিমেটলি ইয়াত কি হ'ব যিটো বেষ্ট শব্দটো ছুপাৰলিটিভ এডজেক্টিভ হৈছে ইয়াৰ কাৰণে ইয়াত আমি কি ব্যৱহাৰ কৰিছোঁ দা ব্যৱহাৰ কৰিছোঁ চীতা ইজ দ্য টলেষ্ট গাৰ্ল টলেষ্ট টু চুপাৰলিটিভ বিগ্ৰী সেইকাৰণে তাৰ আগত আমি কি কৰিছোঁ তোমাৰ কি তোমাৰ দা শব্দটো ইউজ কৰিছোঁ এইটো টলাৰ হ'লে বা গুড হ'লে চাপ'জ বেষ্ট বেষ্ট আৰু কম্পেৰেটিভ হৈছে কি তোমার কি বেটার বা ইয়ার পজিটিভ হয়েছে গুড তা আমি দা ব্যবহার নক বা টলেস্টর পজিটিভ হয়েছে তোমার কি টল বা কম্পারিটিভ হয়েছে কি টলার তাত আমি কি ব্যবহার নক দা ব্যবহার নকো কিন্তু যদি মানে পজিটিভ কম্পেয়ারিটিভ বা সুপারলেটিভ তো সুপারলেটিভ যদি ইউজ হয় তাত আমি কি কি ব্যবহার করিম তাত আমি দা ব্যবহার করিম তো বেস্ট টলেস্ট স্মলেস্ট বুঝছে নাইবা তোমার তোমার হাইয়েস্ট লংেস্ট কিবা যিয়ে না থাকো তেনেকুৱা চুপালিটিভ ডিগ্ৰী এডজেটিভৰ আগত আমি কি ব্যৱহাৰ কৰিম আমি দা ব্যৱহাৰ কৰিম এতিয়া আমি নেক্সট পইণ্টলৈ অগ্ৰসৰ হ'ম এইবাৰ আমি নেক্সট পইণ্টটো হৈছে ধৰ্মগ্ৰন্থৰ নামৰ আগত আমি দা ব্যৱহাৰ কৰোঁ ধৰ্মগ্ৰন্থৰ পবিত্ৰ গ্ৰন্থৰ নামৰ আগত দা ব্যৱহাৰ কৰোঁ ইয়াৰ আমি কেইটামান উদাহৰণ লৈছোঁ দা ৰামায়ণা দ্যা কোৰাণ দ্য বাইবেল আমি এটা ৰামায়ণৰ এটা গ্ৰন্থৰ এটা ছবিও দিছোঁ ইয়াত কি দেখা দেখাইছে যে আমি পৃথিৱীৰ যিবিলাক ধৰ্মগ্ৰন্থ আছে বিভিন্ন ধৰ্মৰ পবিত্ৰ গ্ৰন্থসমূহ আছে সেইবিলাকত তোমাৰ কি কয় দা ব্যৱহাৰ কৰা হয় দা ইয়াতে হৈছে দা ৰামায়ণা দ্যা কোৰাণ দ্য বাইবেল হৈছে দা গীতা হৈছে দ্যা মহাভাৰতা এনেকুৱা তোমাৰ যি নাথাকক কিয় বা ইছলাম ধৰ্মাৱলম্বীৰ আন কিবা যদি গ্ৰন্থ থাকে বা খ্ৰীষ্টান ধৰ্মাৱলম্বীৰ আন কিবা যদি গ্ৰন্থ থাকে হৈছে তেনেকুৱা গ্ৰন্থৰ আগত আমাৰ কি কৰা হয় দা ব্যৱহাৰ কৰা হয় ক্লিয়াৰিটো তাত কি কৰা হয় দা ব্যৱহাৰ কৰা হয় এইবাৰ জাতি জনগোষ্ঠী বা সম্প্ৰদায়ৰ নামৰ আগত আমাৰ কি কৰা হয় দা ব্যৱহাৰ কৰা হয় কিন্তু ইয়াত কিন্তু মনত ৰাখিবা যদি লেংগুৱেজ নহয় কিন্তু জাতি জনগোষ্ঠী দ্য ইংলিছ দ্য এছামিছ দ্য বুদ্ধিষ্ট ইয়াত কিন্তু ইংলিছটো আমাৰ লেংগুৱেজ বুজোৱা হোৱা নাই এছামিছ যিটো আছে সেইটো আমাৰ লেংগুৱেজ বুজোৱা হোৱা নাই বুদ্ধিষ্ট যিটো আছে সেইটোৰ দ্বাৰা তোমাৰ কি কৈছে লেংগুৱেজ বুজোৱা হোৱা নাই চিত্ৰত দেখিবা আমি এটা জাতি বুজাবলৈ চেষ্টা কৰিছোঁ ইয়াত তো ইংলিছ মানে ইংৰাজ জাতিটোৰ কথা কোৱা হৈছে আমাৰ অসমীয়া জাতিটোৰ কথা কোৱা হৈছে বা বুদ্ধিষ্ট জাতিটোৰ কথা কোৱা হৈছে ইয়াত ত' দা লেংগুৱেজ চৰি চৰি আমাৰ লেংগুৱেজ যদি বুজায় তাত আমি দা ব্যৱহাৰ কৰিব নোৱাৰোঁ যদি আমাৰ কি বুজা জাতি জনগোষ্ঠীৰ বা সম্প্ৰদায় বুজাই তাত আমি দা ব্যৱহাৰ কৰিম হৈছে আমি তাত কি কৰিম দা ব্যৱহাৰ কৰিম আমি পিছত কিছু তোমালোকক কি দিম ইয়াৰ নাম কি কয় উদাহৰণ দিম একজাম্পল দিম নেক্সট ক্লাছত আমি তাত তোমালোকে গম পাই যাবা তাত ক'ত কি ব্যৱহাৰ কৰা হয় হৈছে কিছু আমি নোটস নোটস দিন তো বুঝিব তো দ্য ইংলিশ দ্য আসামিজ দ্য বুদ্ধিষ্ট ক্লিয়ার এনেকা জাতি বুঝা হয়েছে ইয়াত কি বুঝা হয়েছে তোমার জাতি বুঝা হয়েছে জাতির জনগোষ্ঠী বা সম্প্রদায়ের আগত আমি কি ব্যবহার করছি আমি দা ব্যবহার আমি করেছো এটি আমি নেক্সট পয়েন্ট যার নেক্সট পয়েন্ট আমার কি কোনো মাহৰ তাৰিখৰ আগত কোনো মাহৰ আমাৰ কি হৈছে তাৰিখৰ আগত আমি কি ব্যৱহাৰ কৰোঁ দা ব্যৱহাৰ কৰোঁ যেনে দ্য টুৱেণ্টি ছিক্স জানুৱাৰী দ্য ফিফটিন আগষ্ট দ্য ছেকেণ্ড অক্টোবৰ দেখা আমি এটা চিত্ৰ দিছোঁ আমি ছাব্বিছ জানুৱাৰী বা পোন্ধৰ আগষ্টৰ আমাৰ পতাকা উত্তোলন কৰা হয় সেইকাৰণে এটা স্পেচিয়েলি ডে হিচাপে আমি এটা চিত্ৰ দিছোঁ য'ত পোন্ধৰ আগষ্ট বা ছাব্বিছ জানুৱাৰী দিয়াই হৈছে অলৰেডি তো কোনো মাহৰ তোমাৰ তাৰিখৰ আগত কি কৰোঁ আমি দা ব্যৱহাৰ কৰোঁ হৈছে যেনে দিয়া হৈছে দেখা দ্য টুৱেণ্টি ছিক্স জানুৱাৰী দ্য ফিফটিন আগষ্ট দ্য ছেকেণ্ড অক্টোবৰ মন্দিৰ বা কোনো মাহৰ তাৰিখৰ আগত হৈছে ছাব্বিছ জানুৱাৰী হৈছে পোন্ধৰ আগষ্ট বা দুই অক্টোবৰ তাত আমি ইংৰাজীত কি কৰিছোঁ দা শব্দটো ব্যৱহাৰ কৰিছোঁ